নে ডাঙৰ টিভি ৰেংকৰ চাকৰিত নে পৰীক্ষাৰ্থী বেংকৰ যিয়ে নহয় মুঠতে তই শিৱসাগৰক প্ৰেম কৰ প্ৰেম কৰ প্ৰেম কৰ গায়ক নে ডাঙৰ টিভি ৰেংকৰ অ চাকৰিত নে পৰীক্ষাৰ্থী বেংকৰ যিয়ে নহয় মুঠতে তই শিৱসাগৰক প্ৰেম কৰ অ বোলো প্ৰেম কৰ মই ল'ৰাটো জেংবৰ কি কি চাবি কৈ যা ভাই তলাতল নে ৰংঘৰ বদ অভ্যাস বন্ধ কৰ প্লাষ্টিকবোৰ কম কৰ এইখন মোৰ হাইস্কুল ইয়াত মাষ্টৰ মই অংকৰ বহল আমাৰ ৰন্তৰ বিশ্বাস যদি নাই হোৱা এবাৰ আহি খুলিছা না জয়সাগৰ পুখুৰী পাৰত এপাক মাৰি ফুৰি আনা বৰদলৈ দোকানত গৈ চাহ কাপ খাই ঘূৰি আনা শিৱৰাত্ৰিৰ ঠেলা হেঁচাত ঘূৰি ঘূৰি উৰি জানা যিটি কথা য'ত তত ক ল'ৰা নহয় জেনটোল ঘৰত আছে জোতা ভৰিত বেছি থাকে চেণ্ডুল জীৱনৰ মোৰ চাইকেলখনৰ তলং ভতং হেণ্ডুল চিগা এপাত টেণ্ডুল ও গায়ক নে ডাঙৰ টিভিৰ এংকৰ অ চাকৰিয়াল নে পৰীক্ষাৰ্থী বেংকৰ যিয়ে নহয় মুঠতে তই শিৱসাগৰৰ প্ৰেম কৰ কি কৰ অ তই প্ৰেম কৰ গায়ক নে ডাঙৰ টিভিৰ গায়ক নে ডাঙৰ টিভিৰ অ চাকৰিয়াল নে পৰীক্ষাৰ্থী কি ইয়ে মই মই হ্ৰাস খোৱা যদি আবে খাতুৰি বাগৰি আহে কোলা হলত মাজে মাজে মই শুনো মোৰ শিৱসাগৰ কলঞ্চু পাৰৰ ইতিহাসৰ সাক্ষী আহোমৰ দপদপনি মোৰ শিৱসাগৰ তেল খলা হীৰাহাজ আৰু দিছা মুখ পাণ বেচা ৰাঠিয়া দৈত মোৰ লোভ মুক্তি সংগ্ৰামী ৰংঘৰৰ বাকৰিত পিয়লি ফুকনৰ তেজ হীৰে হীৰে লক্ষ্মীনাথ পদ্মনাথ আজান ফকিৰে গছক ঠাই সোঁ মাজত ভোলেনাথ বাৱে সোঁৱে মজি চাৰ্জ সেনাপতি ঘূৰাই গছক আলিবাদ এয়া হৈছে মোৰ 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 শিৱসাগৰ অ এই মোৰ মোৰ শিৱসাগৰ অ চিগমাছ বাহিৰা লগত হিপহপৰ আছে অকল কেঁচামাল লগাই ল'লে দীঘল আৰু লিকটীয়া লেঠাডাল সেইখিনি নহয় জীৱনত আমাৰ কৈ থাকিলেও কথা বাদ দে কোন ৰজা কোন প্ৰজা দেই ছটা নটা খেলত মই হাতী ডাঙৰ দতাল লিখিত বাবে মূৰত পেলাওঁ কেঁচা টান কঁঠাল নুবুজে নাই বুজাই পাই কথাখিনি ৰখাল খেলি মেলিখন লগাই ল'লে হ'ব হাতী মাতাল লুকাবলৈ হ'ব জেগাকণৰ বাৰুকেই আকাল নাভাবি আগবুৰি চিধা টিকেট হ'ব পাতাল গায়ক নে ডাঙৰ টিভি ৰেংকৰ চাকৰিত নে পৰীক্ষাৰ্থী বেংকৰ যিয়ে নহয় মুঠতে তই শিৱসাগৰক প্ৰেম কৰ প্ৰেম কৰ প্ৰেম কৰ অ গায়ক নে ডাঙৰ টিভিৰ এংকৰ অ চাকৰিয়াল নে পৰীক্ষাৰ্থী বেংকৰ যিয়ে নহয় মুঠতে তই শিৱসাগৰক প্ৰেম কৰ কি কৰ অ তই প্ৰেম কৰ হৈছে